উৎসব হস্তীৰ বেদীত দেৱী দুৰ্গাক আৰাধনা ঢাকৰ শব্দ দেৱী বন্দনাৰে মুখৰ পূজাস্থলী অন্ত পৰিল দেৱী দুৰ্গাক আৰাধনাৰ বাবে ব্যাকুল হৈ পৰা ভক্তৰ বছৰ জোৰা অপেক্ষাৰ পুৱা 8:17 40 ছেকেণ্ডৰ ভিতৰত দেৱীৰ হস্তাধিকল্প আৰম্ভ সন্ধিয়া দেৱীৰ আমন্ত্ৰণ অধিবাস কাত্যায়নীৰ ৰূপত বেদীত প্ৰতিষ্ঠা দুৰ্গতিনাশিনী দেৱী দুৰ্গা সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশত পূজাৰ বেদীত প্ৰতিষ্ঠা দশভুজাৰ মৃন্ময় মূৰ্তি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে ৰাজ্যৰ পূজা মণ্ডপসমূহ আলোকসজ্জিত তোৰণ আৰু কাৰিকৰী কৌশলে ৰহণ চৰাইছে দুৰ্গোৎসৱত উজনিৰ পৰা নামনিলৈ শদিয়াৰ পৰা ধুবুৰীলৈ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোতে পৰিলক্ষিত হৈছে শাৰদোৎসৱৰ পাৰাপাৰহীন উৎসাহ আৰু উদ্দীপনা ন সাজ পিন্ধি দেৱী দুৰ্গাৰ আশীষ লৈছে ভক্তই ষষ্ঠী সপ্তমী অষ্টমী নৱমীৰ বিহিত পূজাৰ অন্তত 24 অক্টোবৰত হ'ব দশমীৰ বিহিত পূজা আৰু দেৱী বিসৰ্জন প্ৰক্ৰিয়া ঘোঁৰাত উঠি মৰ্ত্যলৈ আগমন ঘটা দেৱীয়ে ঘোঁৰাত উঠি বিদায় মাগিব এই ধৰাৰ পৰা ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হস্তীৰ বেদীত দেৱী দুৰ্গাক আৰাধনা ঢাকৰ শব্দ দেৱী বন্দনাৰে মুখৰ পূজাস্থলী অন্ত পৰিল দেৱী দুৰ্গাক আৰাধনাৰ বাবে ব্যাকুল হৈ পৰা ভক্তৰ বছৰ জোৰা অপেক্ষাৰ পুৱা 8:17 40 ছেকেণ্ডৰ ভিতৰত দেৱীৰ হস্তাধিকল্প আৰম্ভ সন্ধিয়া দেৱীৰ আমন্ত্ৰণ অধিবাস কাত্যায়নীৰ ৰূপত বেদীত প্ৰতিষ্ঠা দুৰ্গতিনাশিনী দেৱী দুৰ্গাক সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশত পূজাৰ বেদীত প্ৰতিষ্ঠা দশভুজাৰ মৃন্ময় মূৰ্তি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে ৰাজ্যৰ পূজা মণ্ডপসমূহ আলোকসজ্জিত তোৰণ আৰু কাৰিকৰী কৌশলে ৰহণ চৰাইছে দুৰ্গোৎসৱত উজনিৰ পৰা নামনিলৈ শদিয়াৰ পৰা ধুবুৰীলৈ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোতে পৰিলক্ষিত হৈছে শাৰদোৎসৱৰ পাৰাপাৰহীন উৎসাহ আৰু উদ্দীপনা ন সাজ পিন্ধি দেৱী দুৰ্গাৰ আশীষ লৈছে ভক্তই ষষ্ঠী সপ্তমী অষ্টমী নৱমীৰ বিহিত পূজাৰ অন্তত 24 অক্টোবৰত হ'ব দশমীৰ বিহিত পূজা আৰু দেৱী বিসৰ্জন প্ৰক্ৰিয়া ঘোঁৰাত উঠি মৰ্ত্যলৈ আগমন ঘটা দেৱীয়ে ঘোঁৰাত উঠি বিদায় মাগিব এই ধৰাৰ পৰা ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট